নমস্কার বন্ধু বান্ধবীসকল, পুনৰবাৰ স্বাগতম জনাইছোঁ আমাৰ চেনেলটিলৈ। আজি আমি এটি ব্যতিক্ৰমী ভিডিঅ' আপোনালোকৰ মাজলৈ আগবঢ়াব বিচাৰিছোঁ। আশা কৰিছোঁ আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণকৈ চাব। আপোনালোকৰ বাবে ভিডিঅ'টি নিশ্চয়কৈ ইনফৰ্মেটিভ হ'ব পাৰে। ভিডিঅ'টি আসাম ভেহিকল কোড নাম্বাৰৰ বিষয়ৰ ওপৰত, অৰ্থাৎ অসমৰ প্ৰতিখন জিলাৰ বাহনসমূহক পঞ্জীয়নৰ বাবে কি কি নম্বৰৰ জিলাৰ প্ৰতি দিয়া হৈছে তাৰ বিষয়ে ভিডিঅ'টো হ'ব। গতিকে পলম নকৰি আজি ভিডিঅ'টো আৰম্ভ কৰোঁ। আহক, জিলা কামৰূপ মহানগৰ, পঞ্জীয়ন নম্বৰ A01, নগাঁও A02, যোৰহাট A03, শিৱসাগৰ A04, গোলাঘাট A05, ডিব্ৰুগড় A06, লখিমপুৰ A07, ডিমা হাছাও A08, কাৰ্বি আলং A09, কৰিমগঞ্জ A10, কাছাৰ A11, শোণিতপুৰ A12, দৰং A13, নলবাৰী A14, বৰপেটা A15, কোকৰাঝাৰ A16, ধুবুৰী A17, গোৱালপাৰা A18, বঙাইগাঁও A19, A20। এই নাম্বাৰটো কোনখন জিলাক স্পেচিয়েলি দিয়া হৈছে বা নম্বৰটো কাক প্ৰভাইড কৰা হৈছে বন্ধু বান্ধৱীসকল, আপোনালোকে ভিডিঅ'টোত কমেণ্ট কৰি জনাবচোন। পৰৱৰ্তী জিলা মৰিগাঁও, পঞ্জীয়ন নম্বৰ AS21, ধেমাজি AS22, তিনিচুকীয়া AS23, হাইলাকান্দি AS24, কামৰূপ গ্ৰাম্য AS25, চিৰাং AS26, ওদালগুৰি AS27, বাক্সা AS28, মাজুলী AS29। এই নাম্বাৰটো স্পেচিয়েলি আসাম পুলিচৰ ভেহিকলসমূহৰ কাৰণে প্ৰভাইড কৰা হৈছে, পঞ্জীয়ন নম্বৰ AS30। পৰৱৰ্তী জিলা হোজাই, পঞ্জীয়ন নম্বৰ AS31, বিশ্বনাথ পঞ্জীয়ন নম্বৰ AS32, চৰাইদেউ AS33, দক্ষিণ শালমৰা মানকাছাৰ AS34। বন্ধু বান্ধৱীসকল, আজি ভিডিঅ'টো ইমানেই আছিলে। ভিডিঅ'টো যদি চাই ভাল পালে প্লিজ এটা লাইক কৰিবলৈ নাপাহৰিব, আৰু আমাৰ চেনেলটো যদি এতিয়াও ছাবস্ক্ৰাইব কৰা নাই, বিভিন্ন সাধাৰণ জ্ঞানৰ প্ৰশ্ন উত্তৰ শিতানৰ প্ৰশ্ন উত্তৰ পাই ৰাখিবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব। ধন্যবাদ।